ফোন কল লগে লগে তৎপর অভিযান অসম আৰক্ষীৰ ৰক্ষা পৰিল এগৰাকী কিশোৰী প্ৰাণ শেষ মুহূৰ্তত উভতি আহিল আত্মহত্যাৰ বাবে উদ্যত নাবালিকা চিনেমাৰ দৰে চাঞ্চল্যকৰ উদ্ধাৰ অভিযানৰ কাহিনী ছচিয়েল মিডিয়া যোগে সদৰি কৰিলে অসম আৰক্ষীয়ে ছচিয়েল মিডিয়া ফেচবুকত এগৰাকী কিশোৰীৰ আত্মহত্যা কৰা এটা পোষ্ট কোৱা হৈছিল যে আত্মহত্যা কৰিব কিশোৰীগৰাকীয়ে আৰু এই পোষ্টটোৰ পিছতে অসম আৰক্ষীলৈ ফেচবুক কৰ্তৃপক্ষৰ ফোন আৰু এই আধা ঘণ্টাৰ ভিতৰতে এই কিশোৰীগৰাকীক উদ্ধাৰ কৰি পৰিয়ালক চমজাই দিয়ে অসম আৰক্ষীয়ে মঙলবাৰে সন্ধিয়া অসম আৰক্ষীয়ে ফেচবুকৰ মুখ্য কাৰ্যালয়ৰ পৰা লাভ কৰিছিল এটা ফোন কল ফেচবুক কৰ্তৃপক্ষই লাভ কৰা এটা পোষ্টৰ বিষয়ে মুহূৰ্ততে সদৰি কৰিছিল অসম আৰক্ষীক পোষ্টটো আছিল এগৰাকী নাবালিকাৰ য'ত লিখা আছিল মই আত্মহত্যা কৰিবলৈ বিচাৰোঁ ফেচবুক কৰ্তৃপক্ষই এই খবৰটো দিয়াৰ লগে লগে মুহূৰ্ততে অসম আৰক্ষীয়ে চলাইছিল উদ্ধাৰ অভিযান মাজত মাত্ৰ আধা ঘণ্টা সময় এই আধা ঘণ্টাৰ ভিতৰতে ফেচবুক পোষ্টৰ লোকেশ্যনৰ সহায়ত আৰক্ষীয়ে বিচাৰি উলিয়াইছিল নিৰ্দিষ্ট কিশোৰীগৰাকীক আৰক্ষীৰ তৎপৰতাৰ বাবে প্ৰাণ ৰক্ষা পৰিল আত্মহত্যাৰ বাবে উদ্যত কিশোৰীগৰাকী বৰ্তমান সুস্থ নিৰাপদ কিশোৰীগৰাকী পৰিয়ালৰ তত্বাৱধানত থকা কিশোৰীগৰাকীৰ সৈতে মনস্তত্ববিদৰ কাউন্সেলিং কৰোৱাৰ ব্যৱস্থা কৰিছে অসম আৰক্ষীয়ে ইণ্টাৰভেনশ্যন আনি আমি এটা যিটো যেনেকুৱা ধৰণৰ উদ্ধাৰমূলক কাৰ্য কৰিছোঁ বা কনচালটেঞ্চি কাউন্সেলিং কৰিছোঁ এনেকুৱা ধৰণৰ কথা কিছুমান আমি ভাবিছোঁ আমি পাৰিলে আগবঢ়াই লৈ যাম আৰু ৰাইজে এই ক্ষেত্ৰত আমাক সহযোগিতা কৰিব বুলি আমি ফেচবুক কৰ্তৃপক্ষৰ তৎপৰতাত কিশোৰীগৰাকী প্ৰাণ ৰক্ষা কৰিবলৈ সক্ষম হোৱা এই ঘটনা টুইটাৰত সবিস্তাৰে প্ৰকাশ কৰিছে অসম আৰক্ষীয়ে প্ৰশংসিত হৈছে ফেচবুক কৰ্তৃপক্ষৰ ভূমিকাও শেহতীয়াকৈ কৃত্ৰিম বুদ্ধিমত্তা আৰু মানৱ নিৰীক্ষকৰ দল নিয়োজিত কৰি আত্মহত্যাৰ ঘটনা ৰোধ কৰাত গুৰুত্বপূৰ্ণ ভূমিকা লৈছে ফেচবুক কৰ্তৃপক্ষই ফেচবুকত আত্মহত্যাৰ প্ৰৱণতা প্ৰকাশ কৰাৰ লগে লগে সংশ্লিষ্ট অঞ্চলৰ আৰক্ষীক খবৰ দিয়াৰ ব্যৱস্থা কৰিছে ফেচবুক কৰ্তৃপক্ষই অসম আৰক্ষীয়েও এনেধৰণৰ বিষয়ক গুৰুত্ব সহকাৰে লোৱাৰ কথা ঘোষণা কৰিছে ইটোক লৈ পেলাই এটা ভাল হৈছে যে আমাৰটো যিটো আমাৰ কাম চলি আছে ইভেন ফেচবুক হেডকোৱাৰ্টাৰ্ছ দেখিলে যে কিবা পালে তেওঁবিলাক যদি আমাক জনায় উই কেন ডু সামথিং পজিটিভ ফৰ চচাইটি কেমেৰাত পংকজ বৰাৰ সহযোগত ঋত্বিক কৌশিক আৰু গুঞ্জন কলিতা নিউজ 18 অসম নৰ্থ ইষ্ট